উভতিছো বাতৰি মাজলৈ। বিশ্বনাথৰ গোৱালতলিত আৰক্ষীৰ গুলীচালনা। জাকিৰ আলী নামৰ এটা অপৰাধীক গ্ৰেপ্তাৰ কৰাৰ সময়তে পলাবলৈ চেষ্টা কৰোঁতে আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰে। অপহৰণৰ গোচৰত অভিযুক্ত জাকিৰ আলী চতিয়াৰ চৰাইজনীয়া গাঁৱৰ এগৰাকী যুৱতীক অপহৰণৰ চেষ্টা চলাইছিল জাকিৰে। দীৰ্ঘদিন ধৰি পলাতক অৱস্থাত আছিল অপৰাধীটো। আৰক্ষীয়ে শূন্যলৈ গুলীচালনাৰ পিছতেই জাকিৰক গ্ৰেপ্তাৰ কৰিছে। আৰু এইজনে হৈছে জাকিৰ। আমি এখন স্থিৰ চিত্ৰ দেখুৱাইছোঁ। এইজন হৈছে জাকিৰ। বিশ্বনাথৰ গোৱালতলিত আৰক্ষী গুলীচালনা কৰিবলৈ বাধ্য হয় শূন্যলৈ, কাৰণ জাকিৰ আলী নামৰ এটা অপৰাধীক গ্ৰেপ্তাৰ কৰাৰ সময়তে পলাবলৈ চেষ্টা কৰোঁতে আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰে। এজন যুৱক সেইদিনা ৰাইজৰ সহযোগত গ্ৰেপ্তাৰ কৰা হৈছিলে আৰু এজনৰ নাম তেতিয়া ভাৰপ্ৰাপ্ত বিষয়া তাৰে পাইছিলে। সেই ল'ৰাজনৰ নাম আপোনাৰ জাকিৰ আলী। তেওঁৰ ঘৰ গোৱালতলি বিশ্বনাথ চাৰিআলি থানাৰ অন্তৰ্গত। তেতিয়া পুলিচৰ টীম তাতে যায়, তেওঁ পলাবলৈ চেষ্টা কৰে ঘৰৰ বেকচাইডেদি। আৰু তেতিয়া যেতিয়া আৰক্ষীয়ে ধৰিবলৈ যায়, তাত একাংশ লোকে লাৰ্জ ক্ৰাউড অফ পিপল তাত গেডাৰিং হয়। গেডাৰিং হয় পুলিচক এই অপৰাধী কৰায়ত্ব কৰাৰ পৰা অবষ্ট্ৰাকশ্যন দিয়ে বুলি আমি জনাইছে। সেই অবষ্ট্ৰাকশ্যন দিয়াৰ কাৰণে আৰু লাৰ্জ ক্ৰাউড হোৱাৰ কাৰণে ল'ৰাটো যিহেতু পলাই যাব, তেখেতক ধৰিবৰ কাৰণে আৰু ক্ৰাউড কণ্ট্ৰলৰ কাৰণে আমাৰ পুলিচে লফুলি ওৱান ৰাউণ্ড ফায়াৰ কৰে আৰু ল'ৰাজনক অপৰাধীজনক খেদি খেদি পুলিচে গৈ কৰায়ত্ব কৰিবলৈ সক্ষম হয়। অপৰাধী